नमस्कार मैं बिजु कुमार टेका आपनालोक सकलोके स्वागतम जनाइसु आरो विषय आहिसे का अर्थात सिटिजनशिप एमेंडमेंट बिल जेतु विषय लयपले चर्चा होय आसिल विगत समयसुवात समग्र देशत उत्ताल परिवेशर सूचना হৈছিল অসমত বিশেষত হিংসাত্মক পৰিবেশৰ সূচনা হৈছিল সেই কেপ অৰ্থাৎ সিটিজেনশিপ এমেন্ডমেন্ট বিল তাৰ পাছত পৰৱৰ্তী সময়ত দেখা গ'ল যে সেই বিলখন আইনত প্ৰণয়ন হ'ল আইন হিচাপে গৃহীত হ'ল লোকসভা আৰু ৰাজ্যসভাত এতিয়া সেই কা আহি আছে লোকসভা নিৰ্বাচনৰ পূৰ্বে এই কা বলবৎ কৰাৰ বাবে ইতিমধ্যে সাজু হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰ আৰু এই ক্ষেত্ৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ শীৰ্ষ সূত্ৰই সদৰি কৰিছে যে যিকোনো মুহূৰ্তত কাৰ যি নিয়ম সেই নিয়মৰ জাননী ঘোষণা কৰা হ'ব অৰ্থাৎ 2024 লোকসভাৰ নিৰ্বাচনৰ লৈ মাজত মাত্ৰ ডেৰটা মাহ বাকী আছে এনে প্ৰেক্ষাপটত কা তাৰ পূৰ্বে বলবৎ কৰাৰ বাবে অৰ্থাৎ এই কা Citizenship Amendment Act 2019 or the Gihito Hogosil, Jokoba, Lukoba, Aro, Tak, Raskopoti, Sakurito Hizor, Paso, Etia, He, Nyom Komu, Zanoni Hisape, Kukona Habo, Zikuno Muhota, Kukona Korar Babe, Hazu Hosekin, Yogi Homontalo, Etia Kotahol, as a bigoto Homoiswat, E. Ein Hunt, Gihito Korar Purbe, Homokot, the Hot Tal Puribe Hosana Hosil, or Homot in Katmok Kando Hosana Hosil, Bohoke. নিৰীহয় প্ৰাণ দিবলগীয়া হৈছিল এনে প্ৰেক্ষাপটত এতিয়া কা আহি আছে অৰ্থাৎ কা বলবৎ কৰা অৰ্থাৎ কাৰ যিসমূহ ৰুলছ সেইসমূহ নটিফাই কৰাৰ বাবে বিশেষ তৎপৰ হৈ পৰিছে বিশেষভাৱে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় আৰু যিকোনো মুহূৰ্তত এই কাৰ ৰুলছ নটিফিকেশ্যন ওলাব আৰু এই ক্ষেত্ৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা সদৰি কৰা হৈছে যে এই যে ব্যৱস্থা কৰা হৈছে এই ব্যৱস্থা বলবৎ কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে বিশেষ সতৰ্কীকৰণ ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে এতিয়া এই কা বলবৎ কৰাৰ পূৰ্বে সমগ্ৰ দেশত বিশেষভাৱে আৰক্ষী প্ৰশাসন বা সুৰক্ষা বাহিনীসমূহক সষ্টম হৈ থকাৰো নিৰ্দেশনা জাৰি কৰা হৈছে কিয়নো কেপ আন্দোলনৰ সময়ছোৱাত অসমত আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন স্থানত যে উত্তেজনাময় পৰিবেশৰ সূচনা হৈছিল হিংসাত্মক কাণ্ড সংঘটিত হৈছিল জনগণ ৰাজপথলৈ ওলাই অহাৰ পৰিবেশৰ সূচনা হৈছিল এনে প্ৰেক্ষাপটত এতিয়া এই ৰাজ্যসভা লোকসভাত গৃহীত হৈ যোৱা আইনখন বলবৎ কৰা বা তাক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে যি পদক্ষেপ লৈছে সেই পদক্ষেপ গ্ৰহণৰ ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত ৰাজ্যৰ সকলো ৰাজ্যৰ আৰক্ষী প্ৰশাসন সুৰক্ষা বাহিনীসমূহক সষ্টম হৈ থকাৰ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই কা যিখন কা আসলতে 2014ৰ 31 ডিসেম্বৰলৈকে তাত ডেডলাইন দিয়া হৈছিল যে তাৰ পূৰ্বে 2014ৰ 31 ডিসেম্বৰ পূৰ্বে যিসকল লোক আসলতে বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ পৰা ভাৰতত প্ৰৱেশ কৰিছিল যিসকল আছিল হিন্দু শিখ জয়েন্ট বুদ্ধিষ্ট পাৰ্চিছ আৰু খ্ৰীষ্টান এই পাঁচটা ধৰ্মালম্বী লোক ধৰ্মৰ লোকে যদি 2014ৰ 31 ডিসেম্বৰ পূৰ্বে ভাৰতত প্ৰৱেশ কৰিছে তেতিয়া হলে তেওঁলোকে ভাৰতীয় নাগৰিকত্ব এই কাৰ জৰিয়তে লাভ কৰিব এই বিষয় লৈ বিভিন্ন মতবাদ বিভিন্ন ৰাজনৈতিক দলে ইয়াত বিৰোধিতা কৰি আহিছিল কিন্তু বিজেপিয়ে এক কথাত লাগি আছিল তেওঁলোকে কা আনিব আৰু কা বলবৎ কৰিব আৰু অতি শীঘ্ৰে লোকসভা নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে কাখন কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত আগবাঢ়িছে এনে প্ৰেক্ষাপটত বিৰোধী দলসমূহে বা বিভিন্ন দল সংগঠনসমূহে যি বিৰোধিতা কৰি আহিছিল সেইসমূহে এই কা আইনখন কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত তেওঁলোকে বিৰোধিতা কৰিব নেকি সেইটো এটা ডাঙৰ প্ৰশ্ন কিন্তু এই মুহূৰ্তত এইটোৱে ডাঙৰ প্ৰশ্ন যে 2024 লোকসভাৰ পূৰ্বে বিজেপি চৰকাৰে কঠোৰ স্থিতি গ্ৰহণ কৰিছে যে গৃহীত হৈ যোৱা এই সিটিজেনশিপ এমেন্ডমেন্ট এক্ট 2019 এইখন কাৰ্যকৰী তেওঁলোকে কৰিব আৰু তাৰ পাছতহে লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব এই মুহূৰ্ততে মই পুনৰবাৰ দোহাৰিব বিচাৰিম যে 2019ত লোকসভাত এই কেপ আইনখন অৰ্থাৎ বিধেয়কখন কা হিচাপে গৃহীত হৈছিল 10 ডিসেম্বৰ তাৰিখে 2019ত আৰু তাৰ পিছদিনা ৰাজ্যসভাত অৰ্থাৎ 11 ডিসেম্বৰ 2019ত আইনখন তাত ৰাজ্যসভাত গৃহীত হৈছিল তাৰ পাঁচদিনা অৰ্থাৎ 12 ডিসেম্বৰ দিনটোত ৰাষ্ট্ৰপতিয়ে স্বাক্ষৰ কৰিছিল অৰ্থাৎ কাহন্ত আইনলৈকে পৰ্যবসিত হৈছিল এতিয়া কাহন্ত এই আইনখন কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত অতি শীঘ্ৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ৰুল নটিফাই কৰিব আৰু কাৰ্যকৰী কৰাৰ বাবে আগবাঢ়িব ইয়াৰ পূৰ্বে যিসমূহ কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব লাগে সমগ্ৰ দেশত এই ক্ষেত্ৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ইতিমধ্যে সকলো ৰাজ্য সকলো আৰক্ষী প্ৰশাসনক ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে বুলি তথ্য আহিছে এতিয়ালৈ মানে নমস্কাৰ